টোলগেটত ভয়ঙ্কর দুর্ঘটনা, ট্রাকে মহতি আনিলে চলন্ত বাহন। সিসিটিভিত বন্দী গাৰ নুন ডাল ডাল হওয়া দৃশ্য, আগে আগে এখন গাড়ি, পাশে পাশে ট্রাক, সম্মুখত রহা টোলগেটর হেঙার। টোলগেটর করিডরত সোমাবলৈ আগবাঢ়ি অহা গাড়িখনক পাছফালৰ পৰা মহতিয়াই আনিছে ট্রাকখনে। প্রায় 20 মিটার সুচরাই নিয়া গাড়ি বেৰত চেপা খোৱাৰ পাছতহে ক্ষান্ত হল ট্রাক চালক। ট্রাক রৈ যোৱাৰ পাছত আগবাঢ়ি আহিল টোলগেটর কর্মচারী। তার পাছত মৃত্যুর দুয়ারদলির পৰা কুলাত কেঁচুয়ালৈ ওলাই আহিল এগৰাকী মহিলা। কথমভি প্রাণ রক্ষা পড়ল চালকর লগতে পিতৃ মাতৃ পত্নী আর সন্তানর। ট্রাকর খুঁদাত মেটুরা মেটুরি হয়ে পড়ল গাড়িখন। খুলিব নোৱাৰা অবস্থা হল আগফালর দুয়োখন দুয়ার। পাছফালর দুয়ারে সকলো ওলোৱার পাছতহে স্বস্তির উশাহ ললে পরিয়ালটোয়ে। মই নগাঁৱৰ ফালৰ পৰা গুৱাহাটী অভিমুখে গৈ আছিলোঁ। টোলগেটটো ক্ৰছ কৰাৰ সময়তে পিছফালৰ পৰা ট্ৰাকখনে মোক খুন্দা মাৰে আৰু আপোনাৰ ট্ৰাক মোৰ গাড়ীত মা আছিলে, দেউতা আছিলে, মোৰ ৱাইফ, মোৰ ল'ৰা আছিলে। গাড়ীখন পিছফালৰ পৰা খুব জোৰে খুন্দা মাৰিছে। মাৰাৰ পিছত আপোনাৰ গোটেই গাড়ীখন তাকে আপোনালোকে দেখিব পাৰিছে আৰু মই লাহে লাহে আছিলোঁ, মোৰ লাইনতে আছিলোঁ। ট্ৰাকখনে খুব জোৰে আহি পেলাই পিছফালৰ পৰা মাৰিলে। গাড়ীখন বিধ্বস্ত হ'লেও কোনোমতে প্ৰাণ ৰক্ষা পৰিল পৰিয়ালটোৰ। ঘটনাটোৰ পাছতেই চিচিটিভিত বন্দী হোৱা এই দৃশ্য চাই দুৰ্ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। নগাঁৱৰ পৰা গুৱাহাটীৰ দিশে গৈ থকা গাড়ীখনক ট্ৰাকে মহতিয়াই নিয়াৰ আঁৰত কিবা ষড়যন্ত্ৰ আছে নেকি তাৰো তদন্ত চলাইছে আৰক্ষীয়ে। বেবেজিয়াৰ পৰা ভাস্কৰজ্যোতি শইকীয়া, নিউজ 18 অসম নৰ্থ ইষ্ট।